গট ফাৰ্ম ইউটিউব চেনেলৰ পৰা আপোনালোকক সকলোকে স্বাগতম। এইটো চিৰোহী বিট হয়, অৰিজিনেল চিৰোহী, ৰাজস্থানৰ চিৰোহী জিলাৰ চিৰোহী এইটো হয়। এইটো বিটেল, অলপ বিটেল হয়। কাৰোবাৰ যদি উন্নত ধৰণৰ ছাগলীৰ দৰকাৰ আছে, খান গট ফাৰ্মত যোগাযোগ কৰিব পাৰে। এইটো আমাৰ বিডাৰ, আৰু কি ধুনীয়া কোৱালিটিৰ বিটেল, এইবিলাক অৰিজিনেল পাঞ্জাব বিটেল। আজিকালি দেখিছোঁ কিছুমান বেপাৰী ওলাইছে বিহাৰৰ পৰা কুৰজ বিট আনি পাঞ্জাব বিটেল বুলি কৈ বিক্ৰী কৰি আছে। নতুনকৈ বেপাৰী ওলাইছে কিছুমান ঠায়ে ঠায়ে। এইবিলাক পাঞ্জাবৰ পৰা অনা চব পাঞ্জাব বিটেল। আমি বিলটি সহকাৰে দেখুৱাব পাৰিম। পাঞ্জাবৰ কাগজ পাতি আছে চব আমাৰ। কিছুমানে বিহাৰৰ পৰা আনি বিক্ৰী কৰি আছে, পাঞ্জাব বিটেল বুলি কয়, কুৰজ বিট। এইবিলাক অৰিজিনেল বিট হয়, পাঞ্জাবৰ পৰা অনা। এইটো আমাৰ বিডাৰ, এইটো বিডাৰ। এই 10-12 দিন মান হ'ল এইটো পোৱালি দিছে বিটেল আমাৰ ইয়াতে। কি ধুনীয়া কোৱালিটিৰ পোৱালি হৈছে, অৰিজিনেল কৰি একেবাৰে বঢ়িয়া কোৱালিটিৰ। অৰিজিনেল বিটেল। কাৰোবাৰ লাগিলে মোৰ নম্বৰত যোগাযোগ কৰিব পাৰে। খান গট ফাৰ্ম, বৰপেটা কলগাছিয়া। এইটো বৰপেটা ডিষ্ট্ৰিক্ট কলগাছিয়া। চিৰোহী, বাৰবাৰী, তোতাপুৰী আৰু বিটেল। কাৰোবাৰ লাগিলে যোগাযোগ কৰিব পাৰে। এই চাওক চিৰোহী ফাৰ্মৰ ভিতৰত গাইছে। এইটো বাচ্চা দিছে 10-12 দিন মান হ'ল। বাকী যিবিলাক লোকাল কুৰাছ সেইবিলাক এৰা দিছোঁ বাহিৰত।